Hello everyone and welcome back to the class. So आज আমি কি কৰো judiciary তাৰে judicial review. So কি হয় judicial review? Judicial review. ঠিক আছে? Judicial review. Now judicial review হয় কি? হেতু জানাৰ আগতে এটো origin টো আমি চাই লও। এটো ক'ত আৰম্ভ হ'ল? Originate code হৈছে United States of America, right? So USA originate হৈছে এই concept টো. So it's a doctrine. ঠিক আছে, এটো কোৱা হয় doctrine of judicial review. Doctrine of judicial review. ঠিক আছে? So it is developed and originated quote in United States of America. So hetu bostu monot rakhiba. Develop code hoise, origin code hoise, duita US ot hoise. So hetu bostu please make sure that you remember. ঠিক আছে? Clear? তো এটা এই কেসটো আমাৰ ইয়াত যেনেকে সুপ্ৰিম কোৰ্টৰ কিবা এটা ডক্ট্ৰিন নললে কিবা এটা কেস হয় ন, যেনেকে ফৰ এক্সাম্পল কেশৱানন্দ ভাৰতী কেস, বিৰুবাৰী কেস, ৰাইট, মিনাৰ্ভা মিলছ কেস, তো এনেকুৱা সজ্জন সিং কেস, তো এনেকুৱা নাম্বাৰ অফ কেস আছে যোনটোৰ পৰা কি হয় এইবিলাক বস্তু এটা ডক্ট্ৰিন ওলাব পাৰে বা তেনেকুৱা এটা ওলায়। এটা কথা হ'ল এইটো ডেভেলপ আৰু অৰিজিন দুইটা ইউএছত হৈছে। এটা ইউনাইটেড ষ্টেটছত তো এনেকুৱা এটা কেস আছে দ্যাট ইজ নন এজ মাৰবাৰী ভাৰ্চেছ মেডিচন। অ'কে, Marbury versus Medicine. Marbury versus Medicine. So US or hoy, so নাম বিলাক হেকাৰণে এনেকুৱাই হ'ব। ঠিক আছে, তো কেশৱানন্দ ভাৰতী ইয়াতে নোলায়। So United States of America hoy, so Marbury, Medicine এনেকুৱা টাইপে থাকিব নামবিলাক। ক্ৰিষ্টফাৰ, okay, Alex. All right. So এই কেছটোৰ পৰা এই যোনটো কনসেপ্ট এটো অৰিজিনেট হৈছিল আৰু তেতিয়া যোনজন চিফ জাষ্টিস আছিল তেখেতৰ নাম আছিল জন মাৰ্শাল। এজন আমাৰ সেই হাৰাপ্পা মহেঞ্জোদাৰোৰ সেইজন মাৰ্শালৰ কথা কোৱা নাই আকৌ দেই, এজন সুপ্ৰিম কোৰ্টৰ জাজ আছিল, US সুপ্ৰিম কোৰ্টৰ। US সুপ্ৰিম কোৰ্ট। ঠিক আছে, তো ইউনাইটেড ষ্টেটছৰ সুপ্ৰিম কোৰ্টৰ তেতিয়াৰে তেওঁ কি আছিলে চিফ জাষ্টিস। ঠিক আছে, দিস ইজ দি অৰিজিন। এক্সামত এই বস্তুটো বহুত খুদে যে ইয়াৰ অৰিজিনটো ক'ৰ হয়, ইয়াৰ অৰিজিনটো ইউনাইটেড ষ্টেটছ অফ আমেৰিকা হয়। ক্লিয়াৰ, মনত থাকিব। আৰু মাৰবাৰী ভাৰ্চেছ মেডিচন এই কেছটো 1803 চনত হৈছিলে। ক্লিয়াৰ, দিস ইজ US। নাও ইণ্ডিয়াত এইটো ক'ৰ পৰা আহিল? इंडिया। इंडिया में कहाँ से आ गए ये लोग, कैसे कैसे लोग रहते हैं? तो इंडिया এইটো কনস্টিটিউশনতে দিয়া আছে। ইণ্ডিয়াত একো ইনোভেশন হোৱা নাই, এইটো কনস্টিটিউশনতে দিয়া আছিলে। ইন ইণ্ডিয়া কনস্টিটিউশন ইটসেলফ কনফার্স দ্য পাওয়ার অফ জুডিশিয়াল রিভিউ। ঠিক আছে, কনস্টিটিউশন ইটসেলফ কনফার্স দি পাওয়ার।
confers the power of judicial review. কাক দিলে পাৱাৰটো কোৰ্টক দিছে কাক দিছে কোৰ্টক দিছে কোনটো কোৰ্টক সুপ্ৰিম কোৰ্টক দিছে হাই কোৰ্টক দিছে দুইটা কোৰ্টকে কি কৰিলে এই পাৱাৰটো দি দিছে so on the basis of this supreme court কি কৰিব পাৰে declare কৰিব পাৰে power of judicial review as a basic feature or basic structure of constitution ঠিক আছে তো সুপ্ৰিম কোৰ্টে declare কৰিলে power of judicial review as a basic structure etu already UPSC সুধিছে judicial review basic structure হয় না নহয় so these are very very important points from examination point of view ঠিক আছে so judicial review হয় supreme court etu বস্তু declare কৰিছে যে judicial review এটা basic structure of constitution হয় okay তো মনত ৰাখিবা so এটা basic structure হৈ যায় that means কি হ'ব it cannot be curtailed so etu legislature বা executive etu কি কৰিব নোৱাৰে এই পাৱাৰটো কাৰ্টেল কৰিব নোৱাৰে ঠিক আছে it cannot be curtailed or excluded even by constitutional amendment ঠিক আছে হেতু বস্তু মনত ৰাখিবা তোমালোকে so it cannot be curtailed by constitution amendment ठीक है this is the power of judicial review etu basic structure part hoy aru he karone constitution legislature ba executive eku koribo nware mon gole so accept it beleg option eku nai clear all right now judicial review hoy ki what is judicial review so it is a power etu ki hoy eta power hoy kar power hoy court or power hoy ঠিক আছে jot court ki koribo pare legislative any amendments constitutional amendments or any executive actions ei gute bila ki koribo pare court null and void declare kori dibo pare ঠিক আছে এই গুটে বিলা কোর্টে কি করব পারে নাল এন্ড ভয়েড ডিক্লেয়ার কৰি দিব পাৰে বেসিক্যালি টু এক্সামাইন দা কনস্টিটিউশনালিটি এক্সামাইন কৰিব পাৰিব অফ লেজিসলেটিভ এনাক্টমেন্ট এক্সিকিউটিভ অর্ডারস অফ বোথ সেন্ট্রাল এন্ড স্টেট গভর্নমেন্ট ঠিক আছে সো ইয়ার মেইন কামটো কি হৈ যায় টু এক্সামাইন দা কনস্টিটিউশনালিটি to examine the constitutionality of legislative amendments enactment sorry as well as executive orders of both central and state government all right to law eta pass koribo karone legislative house ot pass hobo laibo like jodi introduce lok sabha hoise then rajya sabha jabo jodi rajya sabha hoise then lok sabha jabo then presidential assent lagibo so presidential assent or pisot judicial review gusi jabo আৰু জুডিশিয়াল রিভিউ চেক কৰিব about the constitutionality of this legislative enactment যদি ঠিকে আছে very good যদি ঠিকে নাই then it will declare null and void clear
তো ইণ্ডিয়াত সৈয়দ শাহ মোহাম্মদ কাদিৰী এই পাৰ্চনজনে জুডিচিয়েল ৰিভিউটো তিনিটা কেটেগৰীত ডিভাইড কৰি পেলালে ঠিক আছে তিনিটা কেটেগৰীত ডিভাইড কৰি পেলালে এওঁ জাষ্টিচ আছিলে তো তেওঁ তিনিটা কেটেগৰীত ডিভাইড কৰি পেলালে এটা কৰিলে জুডিচিয়েল ৰিভিউ অফ কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ constitutional amendments, judicial review of constitutional amendments. Second to hoigol legislative, okay, judicial review of legislations of parliament and state legislature. State legislature আৰু third কি হ'ব executive order simple thirdত কি হ'ব executive order কেইটা so judicial review of administrative actions of union and state administrative actions of union and state simple union and state ঠিক আছে এটো কোনে ডিভাইড কৰিলে সৈয়দ শাহ মোহাম্মদ কাদিৰী এওঁ জাষ্টিচ আছিলে সুপ্ৰিম কোৰ্টৰ জাষ্টিচ আছিলে ইফ আই এম নট ৰং তো তেখেতে এটো ডিভাইড কৰি পেলালে ইনটু থ্ৰী থিংছ এটা কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ জুডিচিয়েল ৰিভিউ এটা পাৰ্লিয়ামেণ্ট আৰু ষ্টেট লেজিসলেচাৰৰ যোনবিলাক লেজিসলেশ্যনছ আহিব এই এনেকৈ পাছ হৈ আহিব এইটো দেন থাৰ্ড এক্সিকিউটিভ একশ্যনছ কোনোবা এটা কিবা এটা এক্সিকিউটিভ একশ্যন ল'লে গভৰ্ণমেণ্টে সেইটোৰ ওপৰত জুডিচিয়েল ৰিভিউ বেচিকেলি কনষ্টিটিউচনেলিটিটো চেক কৰিব ক্লিয়াৰ আৰু এটোৰ ওপৰতে সুপ্ৰিম কোৰ্টে ভেৰিয়াছ কেसेस লৈছে যেনেকৈ আটাইতকৈ most পপুলাৰ আৰু লাষ্ট যোনটো আছিলে যোনটো একদম খাৰিজ কৰি পেলালে উইথ আউটৰাইটলি ৰিজেক্ট কৰিছে দ্যাট ইজ 99 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট NJAC আছিলে যোনটো আনকনষ্টিটিউচনেল ডিক্লেয়াৰ কৰি পেলালে ঠিক আছে এক্সাম্পল যদি দিব যাওঁ NJAC and it was 99th constitutional amendment যোনটো ডিক্লেয়াৰ কৰিলে আনকনষ্টিটিউচনেল it is declared unconstitutional clear ঠিক আছে এটা নেক্সট কথাটো হ'ল আমাক জুডিচিয়েল ৰিভিউটো লাগে কিয় সো দিস ইজ আৱাৰ ডেইলি 580 প্ৰগ্ৰাম যোনটো আমাৰ এটো চলি আছে তো ডেইলি আনসাৰ ৰাইটিং ইয়াতে আমি ডেইলি পাঁচটা কোৱেশ্চন ডেইলি প্ৰভাইড কৰা হ'ব ঠিক আছে পাঁচটা কোৱেশ্চন আমাৰ ফালৰ পৰা দিয়া হ'ব তোমালোকক আৰু তোমালোকে এই পাঁচটা কোৱেশ্চনৰ আনসাৰ লিখি আমাক আকৌ পঠিয়াই দিবা দেন আমি চেক কৰি তোমালোকক পঠিয়াম ক্লিয়াৰ সো দিস ইজ 580 প্ৰগ্ৰাম ডেইলি আনসাৰ ৰাইটিং প্ৰগ্ৰাম হয় তো যত পাঁচটা মেইনস কোৱেশ্চন দ্যাট মিন্স 30 into 5 ডেইলি যদি পাঁচটাকে লিখা 35 যা কিমান হল 150টা কোৱেশ্চন 150 কোৱেশ্চন ইন এ মান্থ 1 মান্থত 150টা কোৱেশ্চন ক্যান ইউ ইমাজিন ঠিক আছে যোনটোৱে তোমালোকৰ কিমানখিনি মানে প্ৰিপাৰেচনত বহুত বেছি এনৰিচ কৰি পেলাব প্লাস 150টা কোৱেশ্চন মিন্স 150টা টপিক 150টা টপিক তোমালোকে ইয়াতে কৰিবলৈ পাবা বিকজ আনসাৰ এটা লিখা মানে 150টা টপিক জানা এজ সিম্পল এজ দ্যাট এক মাহত জানিবা এক মাহত তো ভাবুতেই যায় ন জানো
This is the first thing. Second thing, कहाँ से शुरू करे? Where to start? Where to end? এই গোটেইবিলাক ইয়াতে তোমালোকৰ solve হৈ যাব. So it is a highly successful program because one of the most important program হয় এইটো আৰু ইয়াত enrollment বহুত বেছি. ঠিক আছে? Because of this program, কাৰণ daily 5টাকে question লিখা মানে you are going to be the topper. যদি daily consistently লিখিব পাৰা সেইটো তোমালোকেও ভালকে জানা, মই এক্সপ্লেইন কৰা কোনো দৰকাৰো নাই. ঠিক আছে? Then model answers provide কৰা হ'ব. তোমালোকৰ কি হ'ব? এক্সামৰ কাৰণে daily practice কৰি থাকিব পাৰিবা. যোনটোৱে কি কৰিব? You will become a topper. যোনটো তোমালোকে বহুত ভালকে জানা, মোতকে better জানা. Correct? So আৰু ইয়াতে এটা বস্তু কি ভাল হয়? ইয়াতে তোমালোকে monthlyও ল'ব পাৰা. বোলে মই এমাহে লওঁ. Yes, সেইটো অপচন আছে. বোলে মই 12 মাহৰ কাৰণে লওঁ. সেইটো অপচনো আছে. এটা ডেফিনেটলি মান্থলি যদি এমাহৰ কাৰণে লোৱা কষ্ট অলপ বেছি হ'ব আৰু এইটো 12 মাহৰ কাৰণে ল'লে কষ্ট অলপমান কম হ'ব. সবতে হয়. বাল্কত কিনিলে কম হয়, কম কিনিলে বেছি পৰে. Isn't it? So this is the thing. Now, এইটো তুমি আমাৰ ৱেবছাইটতো পাই যাবা. Only Competition ISৰ ৱেবছাইটত তোমালোকে পাই যাবা এইটো বস্তু. তাত তোমালোকৰ ওচৰত এটা অপচনো আহিব, এপ্লাই কুপন কোড. So coupon code যদি মোৰ কোডটো ইউজ কৰি দিয়া, that is MG018, যোনটো ইয়াতে আছে, this one, MG018, MG018, কোনো স্পেচ টেচ একো নাই, MG0, এইটো O নহয়, this is 018, and then you will get 18% of discount. ঠিক আছে? With additional কি কৰা? যদি এটো ইউজ কৰা, then you will get my personal mentorship too. ঠিক আছে? অহাবাৰ চাম দিয়ক. অহাবাৰৰ কাৰণে এতিয়া পাই চাব লাগিব, তেতিয়াই হ'ব. অংকুৰ, চলো ঠিক আছে. নেক্সট, what is the importance? Importance of judicial review. Judicial review আহিল কিয়? কিয় আনিলে judicial review? কি importance আছে ইয়াৰ? ইয়াৰ importance কি? প্ৰথম কথা, কনষ্টিটিউচনখন আপহোল্ড কৰিব এইটোৱে. ৰাইট? সেইটো ফাৰ্ষ্ট কথা হয়. ঠিক আছে? সেইটো ফাৰ্ষ্ট কথা হয়. It will uphold the constitution. Constitution কি কৰিব? Uphold কৰিব. ঠিক আছে? It will uphold the constitution. ঠিক আছে? কি uphold কৰিব? Constitution. ঠিক আছে? Means supreme যে হয় constitutionখন, সেইটো মেইনটেইন ৰাখিব. Supremacy of constitution. এইটো বস্তু মেইনটেইন ৰাখিব. Supremacy of constitution. ঠিক আছে? কাৰণ আমাৰ আটাইতকৈ টপত কি আছে? কনষ্টিটিউচন. কনষ্টিটিউচনৰ তলত বাকীবোৰ. ৰাইট? আমাৰ কনষ্টিটিউচনৰ তলত বাকীবোৰ আছে. গতিকে সুপ্ৰিমেচি অফ কনষ্টিটিউচনটো কি হ'ব? আপহোল্ড হৈ থাকিব. য়েছ, মনোপলি. ঠিক আছে? Second, to maintain federal equilibrium. Federalism to maintain ৰাখিব. To maintain federal equilibrium means federal যোনটো structure এইটো strong হৈ থাকিব. কাৰো একো মনোপলি ইয়াত নচলিব. यहाँ yes, check and balance, yes. Check and balance হৈ থাকিব. ঠিক আছে? Clear? Then third, কি কৰিব? Fundamental rights protect কৰিব. Protect fundamental rights.
ফাণ্ডামেণ্টেল ৰাইটছটো প্ৰটেক্ট কৰিব নহ'লে চবেই কি কৰিব ভায়োলেট কৰা ষ্টাৰ্ট কৰি দিব ঠিক আছে সো কনষ্টিটিউচনৰ যদি কনষ্টিটিউচনখনৰ যদি সুপ্ৰিমেচিটো মেইনটেইন ৰাখিব লাগে তেতিয়াহ'লে পাৱাৰ অফ জুডিচিয়েল ৰিভিউটো বহুত বেছি ইম্পৰ্টেণ্ট যোনটো আমি 42nd কনষ্টিটিউচন এমেণ্ডমেণ্ট যোনটো মিনি কনষ্টিটিউচন বুলি কয় সেইটোত আমি অলৰেডি জানিছোঁ এইটো কথা ঠিক আছে এক্সিকিউটিভৰ ওচৰত যদি বহুত পাৱাৰ আহি যায় তেতিয়াহ'লে অট'মেটিকেলি কনষ্টিটিউচনৰ কি হৈ যাব নক্সা চেঞ্জ কৰি পেলাব কাৰেক্ট যোনটো আমাৰ আগত এক্সাম্পল এণ্ড এভিডেণ্টো হয় গতিকে সেইখিনি সুপ্ৰিমত ৰাখিবৰ কাৰণে উই নিড জুডিচিয়েল ৰিভিউ ঠিক আছে ফেডাৰেল ইকুইলিব্ৰিয়াম যাতে মেইনটেইন থাকে আৰু ফেডাৰেল প্ৰটেক্ট থাকিব ফাণ্ডামেণ্টেল ৰাইটছ আদাৰৱাইজ ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট কৰিবলৈ কাৰণে গভৰ্ণমেণ্টৰ বেছি টাইম নালাগে যদি গভৰ্ণমেণ্ট মেজৰিটিত আছে ঠিক আছে ক্লিয়াৰ ঠিক আছে আৰু সেইটো কাৰণে কয় কনষ্টিটিউচন ইজ হোৱাট সুপ্ৰিম লেক্স এইটো অলৰেডি আমাক কোৱা হয় নাও কনষ্টিটিউচনত যদি আমি চাওঁ প্ৰভিজনছবিলাক দিয়া আছে জুডিচিয়েল ৰিভিউ কাৰণে তোমালোকে জানাই অলৰেডি পঢ়াইছোঁ মই Number 1, এটা জুডিচিয়েল ৰিভিউটো এক্সপ্লিচিটলি ক'লো মেনশ্যন নাই আমাৰ কনষ্টিটিউচনত এই কুৱেশ্যনটো চিভিল ছাৰ্ভিচৰ ফেভৰেট কুৱেশ্যন কাৰেক্ট তোমালোকেও জানা এই কুৱেশ্যনটো সুধিয়ে থাকে যে জুডিচিয়েল ৰিভিউ যোনটো ফ্ৰেজ হয় সেইটো ক'ৰবাত লিখা আছেনে নাই ৰাইট বাট ইন আৱাৰ কনষ্টিটিউচন দ্য ফ্ৰেজ জুডিচিয়েল ৰিভিউ হেজ ন'ৱেৰ বিন ৰিটেন ইন আৱাৰ কনষ্টিটিউচন এইটো বস্তু সদায় মনত ৰাখিবা ঠিক আছে Constitution is for decoration. हाँ वो भी बोल सकते हो स्पेशली इन ए कंट्री लाइक इंडिया नॉट ओनली इंडिया थार्ड वर्ल्ड যোনবিলাক কাণ্ট্ৰি আছে ন সেইবিলাকত কনষ্টিটিউচনখন ডেকৰেশ্যনৰ কাৰণেই থাকে সেইটো মিছা নহয় বাৰু অংকুৰ যদি ক্লিয়াৰ So, এইটো প্ৰথমটো হেতুৱে মনত ৰাখিবা জুডিচিয়েল ৰিভিউ এই ফ্ৰেজটো nowhere been written nowhere কতো লিখা নাই এইটো বস্তু জুডিচিয়েল ৰিভিউ যোনটো ফ্ৰেজ it is nowhere been written in the constitution please make sure to remember this এইটো মনত ৰাখিবা ঠিক আছে এটা কথা হলটো কোপা আহিলে যদি লিখাই নাই নাম্বাৰ অফ আৰ্টিকেলছ আছে য'ত এক্সপ্লিচিটলি মেনশ্যনড আছে এবাউট জুডিচিয়েল ৰিভিউ কি হয় সেইটো কতো লিখা নাই বাট দেয়াৰ আৰ নাম্বাৰ অফ আৰ্টিকেলছ য'ত এক্সপ্লিচিটলি কনফাৰ কৰা আছে দ্য পাৱাৰ অফ জুডিচিয়েল ৰিভিউ অন দ্য সুপ্ৰিম কোৰ্ট এজ ৱেল এজ হাই কোৰ্ট যেনেকৈ ফৰ এক্সাম্পল আৰ্টিকেল 13 দেন আৰ্টিকেল 13 টো হৈ গ'ল ফাৰ্ষ্ট আমি ফাণ্ডামেণ্টেল ৰাইটছত পঢ়িছিলোঁ এইকেইটা আৰ্টিকেল 13ত কি কোৱা আছে that all laws that are inconsistent with or in derogation of fundamental rights shall be null and void যিকোনো ল যদি ফাণ্ডামেণ্টেল ৰাইটৰ লগত ইনকনসিস্টেন্ট আছে তেতিয়াহ'লে সেইটোক আমি কি কৰিব লাগিব সেইটোক আমি ডিক্লেয়াৰ কৰি দিব লাগিব এজ null and void simple ঠিক আছে সেইটোক আমি ডিক্লেয়াৰ কৰি দিব লাগিব null and void then article 32 এটা যদি কোনোবাৰ ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হয় তেতিয়াহ'লে সুপ্ৰিম কোৰ্ট এপ্ৰ'চ কৰিব পাৰিব ডাইৰেক্টলি ক্লিয়াৰ আৰু সুপ্ৰিম কোৰ্টে কি কৰিব ৰিট ইছ্যু কৰিব ৰিট হওক অৰ্ডাৰ হওক এইবিলাক ইছ্যু কৰি দিব যাতে সেই পাৰ্চনজনে ৰেমেডিজ পায় দেন আৰ্টিকেল 131 132 এনেকৈ নাম্বাৰ অফ আৰ্টিকেলছ আছে 131 কি হয় অৰিজিনেল জুৰিডিকশ্যন বিটুইন ষ্টেট টু ষ্টেট ষ্টেট আৰু ষ্টেটৰ মাজত যদি কিবা জেং হৈছে ঠিক আছে ষ্টেট চেণ্টাৰৰ মাজত যদি কিবা জেং লাগি আছে অ'কে তো সেই ডিস্পিউটবিলাকত এগেইন সুপ্ৰিম কোৰ্ট কেন দিছ ওৱান দেন এপিলেট জুৰিডিকশ্যন 132 133 অ'কে 134 এইবিলাক এপিলেট জুৰিডিকশ্যনত আহে চিভিল কেছ ক্ৰিমিনেল কেছ কনষ্টিটিউচনেল কেছ এইবিলাক গোটেই এপিলেট জুৰিডিকশ্যনত পৰে 132 33 34
ঠিক আছে 34A এইবিলাক গোটেইখিনি আহি যায় then 143 one of my favorite article actually article 143 ইয়াতো পাৰে প্ৰেসিডেন্টে কি কৰিব পাৰে এডভাইস ল'ব পাৰে কাৰ পৰা সুপ্ৰিম কোৰ্টৰ পৰা ঠিক আছে again then yes Angkor to correct 226 yes of course 226 227 okay 227 ত কি আছে হাই কোৰ্টে সুপাৰিটেন্ডেন্স কৰিব পাৰে অল লোৱাৰ কোৰ্টস যিমান সাবঅৰ্ডিনেট কোৰ্ট আছে হাই কোৰ্টে কি কৰিব পাৰে সুপাৰিটেন্ডেন্স কৰিব পাৰে মানে চাব পাৰে that is again judicial review ঠিক আছে then 226 হাই কোৰ্টত আমি যাব পাৰো যদি আমাৰ ফান্ডামেন্টাল ৰাইট ভায়োলেট হৈছে দেন আমি এপ্ৰোচ কৰিব পাৰো টু দা হাই কোৰ্ট ঠিক আছে ক্লিয়াৰ এটা কথা হল স্কোপ অফ জুডিশিয়াল ৰিভিউ এই কোৱেশ্চনটো এবাৰ APSC প্ৰিলিমছতো সুধিছিলে তোমালোকে গমে পাবা এই টপিক বিলাক ইম্পৰ্টেন্ট টপিক হয় বাট আটাইতকৈ বৰিং টপিক বুলি ভাবে ষ্টুডেন্টে আৰু সেইকাৰণে এইবিলাক টপিকৰ পৰা কোৱেশ্চনো সোধে তো স্কোপ অফ জুডিশিয়াল ৰিভিউ এটা জুডিশিয়াল ৰিভিউ এটুত কৰিব নোৱাৰে কি কাৰোবাৰ লেজিসলেটৰখিনিৰ মানে যোনখিনি মেম্বাৰ্স বহি আছে তেওঁলোকৰ ইন্টেনশনটো তেনেকুৱা আছিল সেইটো জুডিশিয়াৰে চেক কৰিব নোৱাৰে সেই এই লাইনটোৱে কি কৰা আছিল এবাৰ APSC প্ৰিলিমছৰ পেপাৰখনত দিয়া আছিল যে আমি তেওঁলোকৰ যোনটো ইন্টেনশন হেতুত আমি জুডিশিয়াৰি ৰিভিউ কৰিব পাৰিব নেকি যে তেওঁলোকৰ ইন্টেনশনই আছিল এটো নোৱাৰে জুডিশিয়াৰিয়ে কি কৰিব ফ্যাক্ট বেস কি কৰিব ৰিভিউ কৰিব লাগিব ঠিক আছে তো if it infringes the fundamental right সুপ্ৰিম কোৰ্টে কেতিয়া চাব পাৰিব যদি ইনফ্ৰিঞ্জ কৰে if it infringes fundamental right যদি fundamental right কাৰোবাৰ violate কৰি আছে আৰু তেতিয়া কোৰ্টত গৈছে আৰু কোৰ্টে কৈছে কি হা yes then if it is outside the competence of the authority which has framed it যদি authority নাই outside the authority competent authority outside the competent authority ঠিক আছে then if it is repugnant to the constitutional provisionৰ লগত যদি মিলি থাকা নাই তেতিয়া হ'ব repugnant ঠিক আছে Clear? তেতিয়া জুডিশিয়াল ৰিভিউ কৰিব পাৰিব ঠিক আছে মনত ৰাখিবা দেন নেক্সট US আৰু ইণ্ডিয়াৰ যদি আমি কম্পেয়াৰ কৰো স্কোপটো জুডিশিয়াল ৰিভিউৰ দেন মনত ৰাখিবা ইণ্ডিয়াৰ স্কোপ অফ জুডিশিয়াল ৰিভিউটো নেৰোৱাৰ হয় ইয়াত স্কোপ ইজ wider याद स्कोप इज वाइडर बस इतना याद रखना क्लियर
তো আমাৰ গোটেই বস্তুটো যদি আমি চাওঁ এই তিনিটা বস্তু আমি মনত ৰাখিব লাগিব যদি ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হৈ আছে তেতিয়া কোৰ্ট এক্টিভ হৈ যাব যদি সেই অথৰিটিটোৰ ওচৰত সেইটো পাৱাৰ নাছিলে বাট তাহাঁতি কি কৰিছে সেইটো ল বা কিবা এটা বনাই দিছে তেতিয়াও এগেইন দেন ইফ ইট ইজ repugnant to the constitution কনষ্টিটিউশ্যনৰ মতে যদি নাই তেতিয়াও এইটো বস্তু কি হ'ব ভায়োলেট হৈ যাব আৰু তেতিয়া জুডিচিয়েল ৰিভিউ কৰিব পাৰিব বাস দ্যাটছ অল ঠিক আছে দেন এইখিনি বস্তু মনত ৰাখিবা so importance কি হয় এইটো uphold constitution to maintain federal equilibrium protect fundamental rights then judicial review কি হয় কোনে এইটো উলিয়াইছিলে ক'ৰ পৰা ওলাইছিলে এইটো ফেভাৰিট কুৱেশ্যন হয় ইউনাইটেড ষ্টেটছ অফ আমেৰিকা সেইটো মনত ৰাখিবা দেন সৈয়দ শাহ মহম্মদ কাদিৰীৰ কথা নামটো মনত ৰাখিবা ফেমিলিয়াৰ হৈ থাকিবা এটলিষ্ট এক্সামত যদি দেখা পোৱা আৰু যদি মেইনছত বিশেষকৈ লিখি দিব পাৰা নামটো তেতিয়াহ'লে ইউ উইল গেট এ গুড মাৰ্কছ ঠিক আছে তো তেওঁ এইটো বস্তু ক্লাছিফাই কৰি দিছিলে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট পাৰ্লিয়ামেণ্ট আৰু ষ্টেট লেজিছলেশ্যন আৰু এডমিনিষ্ট্ৰেটিভ একশ্যনছ অফ ইউনিয়ন এণ্ড ষ্টেট ঠিক আছে ক্লিয়াৰ তো বাস দ্যাটছ ইট দিছ ইজ জুডিচিয়েল ৰিভিউ ঠিক আছে ইম্পৰ্টেণ্ট টপিক হয় কিন্তু প্ৰিলিমছতো আহে মেইনছতো আহে মনত ৰাখিবা बट फिर भी हम नहीं पढ़ेंगे हमको पता है लेकिन हम नहीं पढ़ेंगे क्यों बिकॉज ये बहुत बोरिंग टॉपिक है और क्वेश्चंस आइए থাকিব এবাৰো আহিছে মই ক'লো ন তোমালোকে পেপাৰখন চাবা যোনে নাজানা অংকুৰ তুমিতো গমে পাইছা যোনে গম পোৱা নাই পেপাৰখন চাবা তাতে মই যোনটো অথনি ষ্টেটমেণ্টটো ক'লো সেইটো তাতে বহাই দিছে এণ্ড দিছ ইজ ফ্ৰম হিয়াৰ দিছ পাৰ্ট স্কোপৰ পৰা সুধি লৈছে this one ठीक है so don't ignore যোনকেইটা মই লাষ্ট উইকৰ পৰা কৰাই আছোঁ এই টপিক কেইটা বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় বহুত বেছি ইম্পৰ্টেণ্ট হয় এভৰি ইয়াৰ কুৱেশ্যন পাবাই তুমি ইন UPSC as well as in APSC মেইনছতো প্ৰিলিমছতো you can't ignore clear okay fine then আজি ইয়াতে এণ্ড কৰিছোঁ নেক্সট আকৌ লগ পাম কালিতো নহ'ব চাগে কালি মই এফালে যাব লাগিব তো আফটাৰ ডেট পৰহি অৰ মে বি later but not tomorrow ठीक है okay thank you so much